কাঠৰ পৃষ্ঠ পৰিষ্কাৰ কৰা। আজি আমি কাঠৰ পৃষ্ঠ কেনেদৰে পৰিষ্কাৰ কৰিব লাগে সেই বিষয়ে শিকিম। প্ৰয়োজনীয় উপাদানবোৰ হৈছে কেডি, শুকান কাপোৰ, টাস্কি আৰু 4 কেমিকেল স্প্ৰে বটল। এই বস্তুবোৰৰ যত্ন ল'ব। ৰাসায়নিক পদাৰ্থসমূহ পৃষ্ঠত নছটিয়াব, মচা কাপোৰতহে ছটিয়াওক। টাস্কি আৰু 4 পাতল কৰা নহয়। পৰিষ্কাৰ কৰোঁতে কাপোৰেৰে ইংৰাজীৰ এছ আখৰ এটা বনাওক। পৃষ্ঠ পৰিষ্কাৰ কৰোঁতে কোনো বস্তু বা বাধা থাকিব নালাগে। কাপোৰখন সঠিকভাৱে ভাঁজ কৰিব লাগে। কাপোৰখন লেতেৰা হ'ব নালাগে। কাপোৰখন সমানভাৱে সদায় ঘূৰাব লাগে আৰু সদায় ওপৰৰ পৰা তললৈ পৰিষ্কাৰ কৰিব লাগে। বলক এতিয়া কাঠৰ পৃষ্ঠ পৰিষ্কাৰ কৰাৰ পদ্ধতি বুজি লওঁ। হোটেলৰ বহু ঠাইত কাঠৰ পৃষ্ঠ আছে, যেনে আচবাব, মজিয়া ইত্যাদি। কাঠৰ পৃষ্ঠ পৰিষ্কাৰ কৰিবলৈ প্ৰথমে কেডিৰ পৰা কাপোৰখন টাস্কি আৰু 4 ৰাসায়নিক পদাৰ্থৰ সৈতে স্প্ৰে বটল এটা লওক। এইটো সদায় মনত ৰাখিব যে টাস্কি আৰু 4 ব্যৱহাৰ কৰিবলৈ বেলেগকৈ সাজু কৰক আৰু ইয়াত পানী মিলোৱাৰ কোনো প্ৰয়োজন নাই। পৰিষ্কাৰ কাপোৰখন লৈ ইংৰাজীৰ এছ আখৰটো তৈয়াৰ কৰি পৃষ্ঠৰ ধূলি আৰু লেতেৰাবোৰ পৰিষ্কাৰ কৰক। কাপোৰখনৰ কাষটো সলনি কৰক আৰু তাৰ ওপৰত টাস্কি আৰু 4 ছটিয়াই দিয়ক আৰু তাৰ পিছত ইংৰাজীৰ এছ আখৰ গঠন কৰি এটা কোণৰ পৰা কাপোৰৰ সহায়ত ইয়াক পৰিষ্কাৰ কৰক। মনত ৰাখিব যে কাপোৰখন সদায় উলম্ব বা পোনকৈ ঘূৰে আৰু ওপৰৰ পৰা তললৈ পৰিষ্কাৰ কৰে। পৃষ্ঠটো সঠিকভাৱে পৰিষ্কাৰ কৰা হৈছে নে নাই এবাৰ পৰীক্ষা কৰক।